সিএসক এখিনি লাগিব নেকি মানে আৰম্ভ কৰিব পাৰি শ্ৰদ্ধাৰ সাংবাদিক বন্ধু বান্ধৱীসকল মই আপোনালোকক আগতীয়াকৈ দীপাৱলীৰ শুভেচ্ছা জনাইছোঁ দুই তিনিটা কথা আপোনালোকৰ লগত আলোচনা কৰিব খুজিছোঁ ইতিমধ্যে আপোনালোকে জানে যে ক'ভিডৰ বিপক্ষে আমি যি ভেকচিনৰ প্ৰদানৰ এটা অভিযান আৰম্ভ কৰিছিলোঁ সেই অভিযানত ইতিমধ্যে আমি 95% অসমৰ জনসাধাৰণক সামৰি ল'বলৈ সক্ষম হৈছোঁ অৰ্থাৎ আজিৰ দিনত আমি 2,76,00,000 লোকক আমি প্ৰথম পালি ভেকচিন দিবৰ কাৰণে সক্ষম হৈছোঁ আৰু আমি যিখিনি হিচাপ নিকাচ কৰিছোঁ যে গৰ্ভৱতী মহিলা 18 বছৰৰ তলৰ যুৱক যুৱতী বা গুৱাহাটীৰ বাহিৰলৈ ইতিমধ্যে কৰ্মসূত্ৰে গুচি যোৱা এই গোটেইখিনিক যদি আমি কনচিডাৰেশ্যনত লওঁ তেতিয়াহ'লে আমাৰ যিটো টাৰ্গেট এই টাৰ্গেটটো হ'ব লাগে 2,10,00,000 ইয়াৰে আমি দেখা পাইছোঁ যে কিছুমান অঞ্চলত বিশেষকৈ কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং ডিমা হাছাও এই অঞ্চলবিলাকত কিছুমান ৰেজিষ্টেণ্ট পপুলেশ্যন আছে অৰ্থাৎ তেওঁলোকে ভেকচিন ল'ব বিচৰা নাই আৰু এনে কিছুমান ব্যক্তি আছে যে যাৰ বয়স হয়তো 80 বছৰ 85 বছৰ 90 বছৰ তেওঁলোকে ঘৰৰ পৰা ওলাই আহি ভেকচিন ল'ব বিচৰা নাই এই দুয়োটা কথা হিচাপত লৈ আমি অহা 15 নৱেম্বৰৰ আগতে বাকী 10,00,000 লোককো আমি এই ভেকচিনেশ্যনত সামৰি লোৱাৰ বাবে এটা ব্যাপক অভিযানৰ আমি চিন্তা কৰিছোঁ কাৰণ এইটোত আমি মানুহৰ ঘৰে ঘৰে যাব লাগিব টু কেটচ দ্য লাষ্ট মাইল এই বিষয়ে আমি 7 দিন সময় একেলগে যেনেকৈ আমি গুণোৎসৱৰ প্লেনিং কৰোঁ তেনেকৈ মুখ্যমন্ত্ৰীৰ পৰা মুখ্য সচিবৰ পৰা গেজেটেড অফিচাৰ সকলোৱে আমি 7 দিন গাঁৱে গাঁৱে থাকি পেলাই গৈ পেলাই যে যাৰ যি গাঁৱত দায়িত্ব আছে যে এই গাঁৱত আমাৰ সম্পূৰ্ণ ভেকচিনছ হৈ গ'ল এই ধৰণৰ আমি যাতে প্ৰমাণ পত্ৰ এখন লৈ উভতি আহিব পাৰোঁ তাৰ কাৰণে অহা 10 তাৰিখৰ পৰা 7 দিন আমি এটা মেছিভ প্লেনিং কৰিছোঁ 2 কোটি মানুহৰ কাৰণে যিমান ডাঙৰ প্লেনিঙৰ প্ৰয়োজন এই 10,00,000ৰ কাৰণে তাতকৈ বেছি ডাঙৰ প্লেনিঙৰ প্ৰয়োজন কাৰণ এইখিনি ৰেজিষ্টেঞ্চ পপুলেশ্যন বুলিও আমি ক'ব পাৰোঁ বা আন অৰ্থত এই মানুহখিনিয়ে বিভিন্ন কাৰণত ভেকচিন ল'ব বিচৰা নাই যদিও ইনিচিয়েলি আমি 2,30,00,000 বুলি ভাবিছিলোঁ 7,00,000 মহিলা যিহেতু গৰ্ভৱতী হৈ থাকে আৰু প্ৰায় 7,00,000 লেক্টেটিং মাডাৰ্ছ বুলি আমি ক'ব পাৰোঁ 14,00,000 আৰু অসমৰ 10-15,00,000 মানুহ বাহিৰত আছে গতিকে পইণ্ট বাই পইণ্ট ছাৰ্ভেত আমি 2,10,00,000 প্লাছ চাম 1,000 এইটোৱে আমাৰ টাৰ্গেট গতিকে বাই নৱেম্বৰ মেবি বাই 20th November অৰ বিফৰ ডেট আমি এই গোটেই কামটো শেষ কৰিব খুজিছোঁ তাৰ লগে লগে আমাৰ ছেকেণ্ড ড'জৰ যিটো ভেকচিন ছেকেণ্ড ড'জ ভেকচিনো আমি প্ৰায় 77,00,000 ইতিমধ্যে স্পৰ্শ কৰিছোঁ আৰু এই মাহতে আমি 1 কোটিৰ দেওনা পাৰ হৈ যাম বুলিও আমি আশা কৰিছোঁ আৰু এই গোটেইখিনি যদি আমি হিচাপ নিকাচ কৰোঁ তেতিয়াহ'লে 15 জানুৱাৰীৰ আগতে অসমত ভেকচিনেশ্যনে সম্পূৰ্ণ হ'ব প্ৰথম পালিতকৈ দ্বিতীয় পালি আৰু অলপ কম হ'ব কাৰণ বহুত মানুহে প্ৰথম পালি ভেকচিন লৈ সেই দিশত চিন্তা কৰিবলগীয়া বিশেষ
নাথাকেন। দ্বিতীয়তে আজি আমি এটা সরকারে লওয়া মিশন বসুন্ধরার পিছত সরকারে লব খোঁজা একটা ডাঙর আসনি আপনার লগত আলোচনা করব খুঁজিছো। আপনাদের জানে যে যেতিয়া আমি মিশন বসুন্ধরার কাম আরম্ভ করেছিল তার উদ্দেশ্য আছিল যে রেভিনিউ ডিপার্টমেন্ট বা রাজ ডিপার্টমেন্ট